নমস্কার, মই নবজিতে এটা বিশেষ খবৰ লৈ আহিছোঁ। যোৱাকালি মই এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ আৰু এই ভিডিঅ'টোত এটা ৰং ইনফৰ্মেশ্যন গৈছে, গতিকে সেই ইনফৰ্মেশ্যনটো মই কাৰেক্ট কৰিব বিচাৰিছোঁ। যোৱাকালি হঠাতে বনাবলগীয়া হোৱাত ভিডিঅ'টোত এটা ইনফৰ্মেশ্যনটো অলপ ভুলে গৈছিলে, মই আজি পুনৰবাৰ শুদ্ধ কৰিব বিচাৰিছোঁ। যোৱাকালি এখন নটিচ আহিছিলে শিক্ষা বিভাগৰ ফালৰ পৰা আৰু সেই নটিচখনত কোৱা হৈছিলে যে 8000 নিয়মীয়া শিক্ষকৰ পদ বিলুপ্তি ঘটোৱা হৈছে, মানে সেইখিনি পদ কৰ্তন কৰা হৈছে, কোনো শিক্ষকৰ চাকৰি কৰ্তন কৰা নাই, এইটো এইখিনি এডভাৰ্টাইজমেণ্ট কৰা নাই, বৰ্তমানলৈকে এইখিনি বিলুপ্তি ঘটোৱা হৈছে, এইখিনি বস্তু এডভাৰ্টাইজমেণ্ট নকৰে, সেই কথাটো ক'ব লাগিছিলে। মই অলপ বেলেগকৈ ক'লোঁ, শিক্ষকৰ চাকৰি যোৱাক লৈ পেলাই মই কৈছিলোঁ, এনেকুৱাকৈ মানে এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ। এইটো এটা ৰং ইনফৰ্মেশ্যন গৈছে, কোনো ধৰণৰ শিক্ষকৰ চাকৰি যোৱা নাই, গতিকে এইটো পদৰ বিলুপ্তি ঘটোৱা হৈছে, 8000 পদ বিলুপ্তি ঘটোৱা হৈছে। ইয়াৰে লোৱাৰ প্ৰাইমেৰীত 4285টা পষ্টৰ এডভাৰ্টাইজমেণ্ট নকৰে, সেইখিনি পদ কৰ্তন কৰা হৈছে, বিলুপ্তি ঘটোৱা হৈছে। আৰু লগতে আপাৰ প্ৰাইমেৰীত আছে 3715টা পষ্ট, এইকেইটা পদৰ এডভাৰ্টাইজমেণ্ট নকৰে, বিলুপ্তি ঘটোৱা হৈছে। গতিকে এটা বহুত বেয়া খবৰ, কাৰণ শিক্ষকৰ পদ যিটো বিলুপ্তি ঘটোৱা মানে আৰু আকৌ সেইখিনি পষ্টৰ এডভাৰ্টাইজমেণ্ট নকৰিব আৰু সেইখিনি পদত চাকৰি নহয়, মানে ক্ৰমান্বয়ে যিহেতু শিক্ষা বিভাগত মানে অৱশ্যে বেয়ালৈ গৈ আছে, শিক্ষা বিভাগটো বহুখিনি পদৰ বিলুপ্তি ঘটোৱা হৈছে। এই ইনফৰ্মেশ্যনটো মই যোৱাকালি দিব লাগিছিল, কিন্তু যোৱাকালি দিয়া নহ'লে অলপ বেলেগকৈ দিয়া হ'ল, গতিকে মই জনাব বিচাৰিছোঁ যে যোৱাকালি যিটো ইনফৰ্মেশ্যন গৈছিলে সেই ইনফৰ্মেশ্যনটো সম্পূৰ্ণ ভুল আছিলে, গতিকে মই তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ আপোনালোকৰ ওচৰত। ধন্যবাদ।